ছাত্ৰ ছাত্ৰীসকললৈ পুনৰ মৰম আৰু শুভাশীষ জনাই মই বুৰঞ্জী বিষয়ৰ অন্য এটা পাঠ আলোচনা কৰিবলৈ লৈছোঁ। মই পাহাৰী বৰা, কমাৰবন্ধা জুনিয়ৰ কলেজ। আলোচনা কৰিবলৈ লোৱা পাঠটোৰ শিৰোনাম বিজয়নগৰ, এখন সাম্ৰাজ্যৰ ৰাজধানী, য'ত নেকি আমি খ্ৰীষ্টাব্দ 1400 শতিকাৰ পৰা 1600 শতিকাৰ ভিতৰৰ কথাখিনি আলোচনা কৰিম। ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীৰ ইঞ্জিনিয়াৰ, যাক আমি প্ৰধানকৈ পুৰাতত্ত্ববিদ হিচাপে চিনি পাওঁ, যাৰ নাম কলিন মেকেঞ্জি। কলিন মেকেঞ্জিয়ে 1800 খ্ৰীষ্টাব্দত হাম্পি চহৰৰ আৱিষ্কাৰ কৰে। এই হাম্পি চহৰেই ভাৰত বুৰঞ্জীত 1400 শতিকাত বিজয়নগৰ নামেৰে সোণালী আখৰে জিলিকি আছে। যদি আমি বিজয়নগৰৰ সমলসমূহ আলোচনা কৰোঁ, তেতিয়া আমি ক'ব লাগিব যে কলিন মেকেঞ্জিয়ে প্ৰধানকৈ বিৰূপাক্ষ মন্দিৰৰ পুৰোহিত আৰু পম্পাদেৱীৰ স্মৃতিৰ ওপৰত কৰা প্ৰাথমিক তথ্যসমূহৰ কথা ক'ব লাগিব। আনহাতেদি অন্যান্য সমলসমূহ হ'ল ৰজা আৰু নায়কসকলৰ লিপিসমূহ আৰু লগতে সেই সময়ৰ প্ৰধান সমল হ'ল সেই সময়ত অৰ্থাৎ মধ্যযুগত ভাৰতবৰ্ষত ভ্ৰমণ কৰা কেইবাজনো প্ৰব্ৰজকে লিখি থৈ যোৱা টোকাৰ ওপৰত ভিত্তি কৰা কিছুমান তথ্য। সেই প্ৰব্ৰজকসকল হ'ল ইটালীৰ নিকোলো কন্তি, পাৰস্যৰ আব্দুৰ ৰাজাক, ৰাছিয়াৰ আফছানি নিকিটিন, লগতে মিষ্টাৰ চুবেলৰ এই ফৰগোটেন এম্পায়াৰ, ৰজা কৃষ্ণদেৱ ৰায়ৰ অমুক্ত মাল্যদা, এই গ্ৰন্থ দুখনকো সমসাময়িক সাহিত্যৰ লগতে ৰাজবংশাৱলী আদিৰ পৰা বিজয়নগৰৰ ৰাজনৈতিক, সামাজিক, অৰ্থনৈতিক আৰু ধৰ্মীয় শিল্পকলাৰ বিষয়ে আমি জানিব পাৰোঁ। এতিয়া প্ৰধানকৈ আমি কি আলোচনা কৰিলোঁ? প্ৰথম হ'ল বিজয়নগৰ কোনে আৱিষ্কাৰ কৰিছিল, এয়া হ'ল কলিন মেকেঞ্জিয়ে 1800 খ্ৰীষ্টাব্দত বিজয়নগৰৰ আৱিষ্কাৰ কৰিছিল, যাক হাম্পি নামেৰেও জনা যায়। হাম্পি নামটো উদ্ভৱ হৈছে পম্পা নামৰ দেৱীৰ পৰা। লগতে আমি আলোচনা কৰিলোঁ বিজয়নগৰ বিষয়ে ইতিহাসবিদসকলে লোৱা সমলসমূহৰ কথা। এতিয়া চাম আমি বিজয়নগৰৰ ৰাজনৈতিক বুৰঞ্জী। বিজয়নগৰ গঢ়ি উঠিছিল 1400 শতিকাত। এই সমৃদ্ধিশালী বিজয়নগৰখন উত্তৰে কৃষ্ণা নদীৰ পৰা দক্ষিণে কন্যাকুমাৰী পৰ্যন্ত বিস্তৃত লাভ কৰিছিল। লিপিসমূহৰ ওপৰত নিৰ্ভৰ কৰি ইতিহাসবিদসকলে মন্তব্য কৰিছে যে সংগম নামৰ এজন ব্যক্তিৰ পুত্ৰদ্বয় হৰিহৰ আৰু বুক্কই 1336 খ্ৰীষ্টাব্দত বিজয়নগৰ প্ৰতিষ্ঠা কৰিছিল। এই নগৰৰ জনসাধাৰণ আছিল বহু ভাষা ভাষী, বিভিন্ন ধৰ্মৰ লোক। বিজয়নগৰ ৰাজ্যক সমকালীন স্থানীয় লোকে কৰ্ণাটক সাম্ৰাজ্যম বুলিও উল্লেখ কৰিছে। বিজয়নগৰৰ সাম্ৰাজ্যৰ ৰজাসকলে উত্তৰ সীমান্তৰ হাৰুৱা নদী উপত্যকা আৰু লাভজনক সাগৰীয় বাণিজ্যৰ ওপৰত অধিকাৰ সাব্যস্ত কৰিবলৈ দাক্ষিণাত্যৰ চুলতান আৰু উৰিষ্যাৰ গজপতি শাসকসকলৰ লগত প্ৰতিদ্বন্দ্বিতাত নামিছিল। সাম্ৰাজ্যৰ বিভিন্ন অঞ্চল অতীতত বিভিন্ন শাসক যেনে তামিলনাডুৰ চোল, কৰ্ণাটকৰ হৈসালসকলৰ অধীন আছিল। এই অঞ্চলৰ শাসকসকলে বিশাল মন্দিৰ যেনে তাম্ৰেশ্বৰৰ বৃহদেশ্বৰ মন্দিৰ, বেলুৰৰ স্বৰ্ণকেশৰ মন্দিৰ আদিলৈ পৃষ্ঠপোষকতা আগবঢ়াইছিল। এতিয়া চাওঁ বিজয়নগৰৰ শ্ৰেষ্ঠ ৰজাজন কোন আছিল। কৃষ্ণদেৱৰায় আছিল এই সাম্ৰাজ্যৰ শ্ৰেষ্ঠ সম্ৰাট। কৃষ্ণদেৱৰায় ৰাজত্বকালত বিজয়নগৰ ৰাজ্যৰ বিস্তাৰ আৰু সুদৃঢ়কৰণৰ কাৰণে বিখ্যাত হৈছিল। কৃষ্ণদেৱৰায় ৰাজত্বকালত
বিজয়নগর সাম্রাজ্যয় উন্নতির চরম শিখরত শিখরিত হয়েছিল। কৃষ্ণদেবরায় কাক্ষরীয় অঞ্চলসমূহ উদাহরণস্বরূপে উড়িষ্যা বিজাপুর আদি দখল করেছিল। লগতে তেওঁ আছিল একেধারে এগৰাকী বিখ্যাত নির্মাতা আৰু শিক্ষাপ্রেমী রজা। কৃষ্ণদেবরায় মাতৃস্মৃতিত বিজয়নগরের ওচৰত নগলপুরম নামে এখন উপনগর নির্মাণ করে উলিয়াইছিল। কিন্তু কৃষ্ণদেবরায়র মৃত্যুর লগেলগেই বিজয়নগরের বিজয়ধ্বজ্জা ক্রমান্বয়ে পতনের দিকে অগ্রসর হয়। অবশেষত কৃষ্ণদেবরায়র পিছত রজা হওয়া সদাশিব রায় তেওঁ ক্ষমতাশালী মন্ত্রী রামারায়র হাতর পুতলা হয়ে পড়েছিল। দাক্ষিণাত্যর কেবাখনো সুলতানী রাজ্য ঐক্যবদ্ধ হয়ে বিজয়নগরের বিরুদ্ধে যুদ্ধ ঘোষণা করলে আর 1565 খ্রিস্টাব্দত তালিকোটর যুদ্ধত বিজয়নগর সাম্রাজ্যক সম্পূর্ণরূপে পরাস্ত করে। ধন্যবাদ। ইয়ার পিছর কথাখিনি পিছর ভিডিওত আলোচনা করিম।